পাই যাও পটককে মিটিংখন মাৰি আহোগে, নহলে আকৌ সেই পইচা চইচা পোৱাই মোৰ দাম মৰিব, যাবলগীয়া হয় আৰু সেই বাহিনী দি থৈ আহোগে পইচা টকাকে। আজি একদম নতুন কাপোৰ এযোৰ পিন্ধি ওলাইছোঁ, সেই তাইহে ল'ব পাৰি নি, অকল গাদুমেহে কিনিব পাৰি নি নতুন কাপোৰ, ঘৰত চেবাসা কৰি এখেতৰ পৰা সেই পইচা উলিয়াই পেলাইনি কাপোৰ কিনি আনিলোগে। ঘৰটো সেই প্লাষ্টাৰ কৰাতে আছে আৰু ৰং চং দিবই পৰা নাই। মই বোলো গোটৰ পইচাকেইটা পালে মানে সেই ঘৰৰ সেই ৱাল বকে বোলো ৰং কৰাই দিম, বেয়াবোৰ বৰ ধুনীয়া লাগিব দেখিবলৈ। আহিলিনে, মই ওলাই আছিলো বোলে কোনোবা এজনী আহিলে লগতে যামগে বোলো গোটৰ মিটিঙলে, ভালে কৰিলি তই আহিলি, যাওঁ আৰু। এযোৰ নতুন কাপোৰ নে, ভাল লাগিছে পাই, বৰ ধুনীয়া লাগিছে। সেই নহয়, মোৰ সেই যোৱা বছৰে বিহুত লোৱা কাপোৰ, এই বোলো বহুদিন পিন্ধা নাই, এযোৰকে পিন্ধি যাওঁ। তোৰযোৰ ভাল লাগিছে পাই, মোৰযোৰ নতুন কাপোৰ হ'লেও তোৰযোৰ লগত মোৰযোৰ কিবা খানহে লাগিছে দেখোন, তই বৰ হেভিকে ওলাইছ। ৱাই ক'তনো হেভিকে ওলাইছো, এইযোৰ বহুত পুৰণি কাপোৰ পাই, তোৰযোৰহে নতুন কাপোৰ, তইহে হেভিকে ওলাইছ। হ'ব হ'ব বল বল, বৰ ধুনীয়া লাগিছে তোক দেখিবলৈ। হ'ব দে পাই, তোকো ভাল লাগিছে। আৰু ঘণ্টা বটনটো দবাই দিব, ছাবস্ক্রাইবটো কৰি পেলাই নি, এনেদৰে আমাক চাই থাকিব, মৰম দি যাব দেই।